সন্মুখৰ পৰা আমি বিজেপিৰ সাম্প্ৰদায়িক ৰাজনীতিৰ লগত যুঁজি আছো আৰু পিছফালৰ পৰা এ আই ডি এফ দল যে এটা ভুৱা ৰাজনীতি কৰি আছে, নিজকে বিৰোধী দলৰ স্বীকৃতি দি গোপনভাৱে যে বিজেপিক সহায় কৰিছে, তেওঁক এই ৰাজনীতিটো ফাদিল কৰা ক্ষেত্ৰত আৰু এখন এটা অদৃশ্য যুঁজ আমি যুঁজি আছো। আচলতে দুয়োটা দল একে। হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া ক'ব যে বাঘ হাজৰিকা কাল্পনিক, আজমল চাহাবে হিন্দু মহিলাৰ ওপৰত আপত্তিজনক কথা ক'ব, আজমল চাহাবে ৰাজহুৱা মঞ্চৰ পৰা চেলেং দলিয়াব আৰু আমাৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আজান পীৰৰ অৰিহণা পাহৰি যায়। তো দুয়োজনৰ কথাটো একেই, দুয়োজনে বিচাৰে যে মাত্ৰ নিজৰ ব্যক্তিগত স্বাৰ্থৰ কাৰণে ৰাজনৈতিকভাৱে যে জীয়াই থাকক, তাৰ কাৰণে অসমৰ মানুহক বিভাজিত কৰা, অসমৰ মানুহৰ মনত ঘৃণা সোমোৱা আৰু এই ষড়যন্ত্ৰটো আমি ফাদিল কৰিম। ৰাইজ শান্তিত থাকিবলৈ বিচাৰে, দুখীয়া ৰাইজ একত্ৰিত হোৱাটো বিচাৰে, সাধাৰণ নিবনুৱা যুৱকখিনি সমস্যা সংস্থাপন হোৱাটো বিচাৰে আৰু সেইকাৰণে আশা ৰেঙনি হিচাপে কংগ্ৰেছ দল ওলাই আহিছে। সন্মুখৰ পৰা আমি বিজেপিৰ সাম্প্ৰদায়িক ৰাজনীতিৰ লগত যুঁজি আছো আৰু পিছফালৰ পৰা এ আই ডি এফ দল যে এটা ভুৱা ৰাজনীতি কৰি আছে, নিজকে বিৰোধী দলৰ স্বীকৃতি দি গোপনভাৱে যে বিজেপিক সহায় কৰিছে, তেওঁক এই ৰাজনীতিটো ফাদিল কৰা ক্ষেত্ৰত আৰু এখন এটা অদৃশ্য যুঁজ আমি যুঁজি আছো। আচলতে দুয়োটা দল একে। হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া ক'ব যে বাঘ হাজৰিকা কাল্পনিক, আজমল চাহাবে হিন্দু মহিলাৰ ওপৰত আপত্তিজনক কথা ক'ব, আজমল চাহাবে ৰাজহুৱা মঞ্চৰ পৰা চেলেং দলিয়াব আৰু আমাৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আজান পীৰৰ অৰিহণা পাহৰি যায়। তো দুয়োজনৰ কথাটো একেই, দুয়োজনে বিচাৰে যে মাত্ৰ নিজৰ ব্যক্তিগত স্বাৰ্থৰ কাৰণে ৰাজনৈতিকভাৱে যে জীয়াই থাকক, তাৰ কাৰণে অসমৰ মানুহক বিভাজিত কৰা, অসমৰ মানুহৰ মনত ঘৃণা সোমোৱা আৰু এই ষড়যন্ত্ৰটো আমি ফাদিল কৰিম। ৰাইজ শান্তিত থাকিবলৈ বিচাৰে, দুখীয়া ৰাইজ একত্ৰিত হোৱাটো বিচাৰে, সাধাৰণ নিবনুৱা যুৱকখিনি সমস্যা সংস্থাপন হোৱাটো বিচাৰে আৰু সেইকাৰণে আশা ৰেঙনি হিচাপে কংগ্ৰেছ দল ওলাই আহিছে। সন্মুখৰ পৰা আমি বিজেপিৰ সাম্প্ৰদায়িক ৰাজনীতিৰ লগত যুঁজি আছো আৰু পিছফালৰ পৰা এ আই ডি এফ দল যে এটা ভুৱা ৰাজনীতি কৰি আছে, নিজকে বিৰোধী দলৰ স্বীকৃতি দি গোপনভাৱে যে বিজেপিক সহায় কৰিছে, তেওঁক এই ৰাজনীতিটো ফাদিল কৰা ক্ষেত্ৰত আৰু এখন এটা অদৃশ্য যুঁজ আমি যুঁজি আছো। আচলতে দুয়োটা দল একে। হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া ক'ব যে বাঘ হাজৰিকা কাল্পনিক, আজমল চাহাবে হিন্দু মহিলাৰ ওপৰত আপত্তিজনক কথা ক'ব, আজমল চাহাবে ৰাজহুৱা মঞ্চৰ পৰা চেলেং দলিয়াব আৰু আমাৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আজান পীৰৰ অৰিহণা পাহৰি যায়। তো দুয়োজনৰ কথাটো একেই, দুয়োজনে বিচাৰে যে মাত্ৰ নিজৰ ব্যক্তিগত স্বাৰ্থৰ কাৰণে ৰাজনৈতিকভাৱে যে জীয়াই থাকক, তাৰ কাৰণে অসমৰ মানুহক বিভাজিত কৰা, অসমৰ মানুহৰ মনত ঘৃণা সোমোৱা আৰু এই ষড়যন্ত্ৰটো আমি ফাদিল কৰিম। ৰাইজ শান্তিত থাকিবলৈ বিচাৰে, দুখীয়া ৰাইজ একত্ৰিত হোৱাটো বিচাৰে, সাধাৰণ নিবনুৱা যুৱকখিনি সমস্যা সংস্থাপন হোৱাটো বিচাৰে আৰু সেইকাৰণে আশা ৰেঙনি হিচাপে কংগ্ৰেছ দল ওলাই আহিছে।